Hi, welcome to my YouTube channel. Aji kole aise gompaisa na? Aji moi aisu apnar lokor mane ki Bogori Sapori aise. Bogori Sapori apnunga aise na na ha gompa na already. E Bogori Sapori ekha bahut dhuniya dekha ase. Apnar ghoror sote hoy Moran. Moran sote hoy Moran e phle apnar Kosumari bili koy Kosumari sote he bolibo. Tate Bogori Sapori ase. Yat picnic place kana bahut dhuniya place. Apnunga ahibo paibo dhuniya dhuniya dekha ase ekdam. Sai khub bhal lage baro rakhibo de ma apnunga dekhaisu ba bekema koi. Aru যোৱাকালি ভিডিঅ' এটা যিটো দিছিলোঁ সেই ভিডিঅ'টোৰ অকণমান প্ৰব্লেম এটা হ'ল। প্ৰব্লেম মানে কি হ'ল জানিছা, যিটো মই আপোনাৰ মটৰ ব্লগৰ কাৰণে যিটো মই আপোনালোকক দেখাইছিলোঁ, যিটো আপোনাৰ মাউণ্টা ডেমেজৰ কাৰণে গোটেই ভিডিঅ'টোক আপোনালোকে কৰি দেখাব নোৱাৰিলোঁ কাৰণে বেয়া নাপাব। আৰু মই অৱস্থাত নেক্সট ভিডিঅ'টো আকৌ আহিম বাৰু। সেই মাউণ্টৰ অলৰেডি মই মাইক আছে, মাইক চাইক লৈ কিনে গোটেইখিনিটোতো ছেট আপ কৰি কিনে ভিডিঅ'টো দেখাব লাগিব। তো সেইটো কাৰণে সেইটো বস্তুটো আহি লওক, আহি লোৱাৰ পিছতো আপোনালোকক দেখাব পাৰিম। বাৰু ভিডিঅ'টো আজি এইটো বগৰী চাপৰিত আহিছে, যদি ভিডিঅ' ইয়াতে দেখাব লাগে ন, ইয়াতে আপোনালোকক দেখাইছোঁ ৰখীয় ভিউটো অকণ বৰ ধুনীয়া দেখা আছে। ইমান ধুনীয়া চাংঘৰ দেই, চাংঘৰ আৰু বেক চাইডৰ গোটেই ল'ৰাখন হালা কৰিছে কাৰণে বেয়া নাপাব। এইফালে চকা এইখিনি পখিলা এজনী বৰ ধুনীয়াকৈ আছে, মই পখিলা এজনী পাৰিলে মই জুম কৰি দেখাই দিছোঁ বাৰু এইফালে ফটো মাৰি দিছে, দেখিছে। এইফালে বগৰী চাপৰি বুলি চাইনবোৰ্ড, চাইনবোৰ্ড মানে এইটো বৰ ধুনীয়াকৈ বনাই থৈছে চাইনবোৰ্ডৰ নিচাকৈ। এইফালে এই পোৱালি গছত পূৰা একদম খেলিব লাগিছে, পূৰা আহিছে ধুনীয়া গছ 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 গছনিটো বগৰী গছটো একদম ধুনীয়াভাৱে বৰ গছ গছে আছে, চাংঘৰটো বৰ ধুনীয়া। বেলিটো বৰ চকুতে পৰিছে দেই, ভালকৈ মই আপোনালোকক মনিব পৰা নাই, মানে মনিব পৰা নাই মানে মই ভালকৈ দেখি পোৱা নাই। আৰু চক এইফালে একদম দেখিছে নাই, এইফালে পূৰা নাচি আছে একদম সৰু সৰু ল'ৰা দেউতা মানে আহিছে, সৰু মানে সৰু সৰু ল'ৰাই একদম গোটেইখন নাচ নাচ ডাঞ্চ কৰিছে, একদম পূৰা ফূৰ্তি কৰিছে। আপোনালোকো আহিব, বৰ ধুনীয়া দেখা হয় দেই। আৰু ওচৰতে এইখন চক এখন নদী নিচিনা এখন বুলি কয়, আৰু সৰু নদীও আছে বুলি ক'লেও বেয়া নহয়, এইখনতো একদম ধুনীয়াকৈ আহিব, ইয়াত ভাল লাগিব। আৰু জেগাটো বৰ ধুনীয়া, বগৰী চগৰীটো ঢেৰ আছে, বগৰী গছো আছে বাৰু, বগৰী গছনো থাকিব ন, বগৰী গছ বগৰী চাপৰি নাম দিছে, বগৰী নাথাকিলে নহ'ব নহয়। আৰু আপোনালোকে আহিছে নাই অহা বাৰু মই গম পোৱা নাই বাৰু, নিশ্চয় আহিব। মৰাণ আপোনাৰ কচুমাৰীৰ পৰা আহোঁ বুলি বগৰী চাপৰি যাওঁ বুলি ক'লে একদম কাৰোবাক সুধিলে নিশ্চয় কৰিব। আৰু যদি নাপায়, যদি নাপায় যদি আপোনালোকে মোক কমেণ্ট কৰিব, মই নিশ্চয় ক'ম বাৰু ক'ত আছে প্লেচটো, ভালকৈ আপোনালোকক জনাইম। আপোনালোকক ভালকৈ দেখাব পৰা নাই কাৰণে বেয়া নাপাব দেই, মোৰ পেক চাইড আপোনাৰ পৰা ৰ'দ লৈ ৰ'দ বেলিটো ওলাইছে না, বেলিটোৰ কাৰণে মই ভালকৈ চকু মনিবও পৰা নাই। আৰু এইফালে আমাৰ এই ল'ৰাবোৰ পূৰা একদম চিঞৰিছে, দেখিছে নাই কি পূৰা খেলিব লাগিছে, এইফালে ঝুলা চুলা চব আছে। আৰু আহিব, বৰ ধুনীয়া দেখা হয়, মৰাণৰ পৰা বেছি দূৰ নহয়, মৰাণৰ পৰা 5 কিলোমিটাৰমান লাগেহে ইয়ালৈ আহিবলৈ, বেছি দূৰ নহয় বাৰু। তাৰপিছত এইফালে এটা কি বুলি কয় জিৰণি চৰা ঘৰ এটাই বনাইছে, বৰ ধুনীয়া ঘৰ এটা আছে, এয়া দেখিছে ন। এইফালে আমাৰ পোৱালিটো পূৰা এইটো হাই এটা কৰি দিয়া বাৰু, এইটো পোৱালিটো দেই, এইটো জোনলা জুলি আছে মোবাইলটো। তাৰপিছত আহিব, বেয়া নালাগে বাৰু আহি কিনে, ইয়াতো পিকনিক প্লেচ একদম পূৰা বেষ্ট হয়। আৰু ওচৰতো নদীখন আছে, নদীখন কাৰণে বেছি ভাল লাগে। এইফালে আপোনাৰ চাংঘৰো আছে, আৰু মৰাণত বগৈ বিশেষকৈ জেগা বুলি ক'ব গ'লে বগৈ চাপৰি আছে চাওঁ বুলি ক'লে, আহিব ভাল লাগিব, বেয়া নাই, বহুত ডাঙৰ আছে, মই গোটেইটো দেখাব গ'লেতো বহুত টাইম লাগিব, ঘূৰোতে টাইম লাগি যাব। এতিয়া ঘৰলৈ যাবগৈ লৈছোঁ, আৰু বিশেষনো কি কওঁ বুলি ভাবিছোঁ, আৰু নেক্সটটা ভিডিঅ'লৈ আহি আছোঁ বাৰু অতি সোনকালে। মানে কি হ'ল, আজি বিশেষকৈ ইয়াত বেছি চাবলৈ মানুহ চানুহ নাই যায় কিনে ভাল নালাগে, অকলে থাকি কিনো ভাল নালাগে, বেছি থাকিলে ভাল লাগিলেহেঁতেন বাৰু। আৰু চাওঁ নেক্সটটা প্লেচ ক'ত যাব পাৰোঁ, নিশ্চয় আপোনালোকে আহিব, আহিলে বগৈ চাব বুলি ক'লে চবেইটো গম পাবই বাৰু। মৰাণত মৰাণৰ বেছি নহয়, 5 কিলোমিটাৰ হয়, তাৰপৰা কাৰোবাক সুধিলে গম পাই যাব বগৈ চাবই ক'ত আছে। তো আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ, আৰু নেক্সটটা ভিডিঅ'লৈ আহিছোঁ, বাই বাই।